নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন আছামৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ নন্দীক পুনৰ চাৰিটা বিভাগৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে ইয়াতে টেন্থ পাছ টুৱেলভ পাছ আৰু গ্ৰেজুৱেশ্যন পাছ কৰা সকলো কেণ্ডিডেটৰ কাৰণে পদ আছে ভিডিঅ'টো শেষলৈকে চাই থাকিব সকলোখিনি তথ্য মই আপোনালোকক জনাই দি আছোঁ যদি আপোনালোক ইণ্টাৰেষ্টেড হৈ এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আমাৰ চেনেলটোত এটা চিৰিজ ষ্টাৰ্ট কৰা হৈছিল প্ৰতিদিনে আপোনালোকক একোটাকৈ ইম্পৰ্টেণ্ট এম চি কিউৰ ভিডিঅ' দি আছিলোঁ গতিকে বৰ্তমান আঠটা ভিডিঅ' আপলোড কৰা হৈছে আৰু যোৱাকালি যিটো ভিডিঅ' দিছিলোঁ সেইটো ৰাম মন্দিৰৰ লগত ৰিলেটেড যিখিনি ইম্পৰ্টেণ্ট এম চি কিউ আছিল তাৰ ওপৰতে দিয়া হৈছিলে গতিকে যদি আপোনালোকে এতিয়ালৈকে সেই ভিডিঅ'টো চোৱা নাই আমাৰ চেনেললৈ ভিজিট কৰি চাব পাৰে নাইবা তাৰ যিটো পি ডি এফ আছিলে সেইটো ডাউনলোড কৰি ল'ব পাৰে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে ডাউনলোড কৰা লিংকটো দিয়া হৈ আছে লগতে আগৰ যিমানখিনি এম চি কিউ আলোচনা কৰা হৈছিল গোটেইখিনিৰে ডাউনলোড কৰা লিংকটো এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে পাই যায় আপোনালোকে ভিজিট কৰি ডাউনলোড কৰি ল'ব আজি প্ৰথমটো ভেকেঞ্চি আছিল আছাম ক' অপাৰেটিভ এপেক্স বেংক লিমিটেডৰ ফালৰ পৰা ইয়াতে এশ বিছটা এচিষ্টেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে তেৰ ফেব্ৰুৱাৰীলৈকে আপোনালোকে আবেদন কৰিব পাৰিব গতিকে যিসকল ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেট তেওঁলোকে অনলাইন যোগেৰে আবেদন কৰিব পাৰে পে' স্কেলৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে ওঠৰ হাজাৰ সাতশ ত্ৰিছ টকাৰ পৰা আঠষষ্ঠি হাজাৰ চল্লিছ টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে' চাৰি হাজাৰ চাৰিশ টকাকৈ লাভ কৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব বয়সৰ সময়সীমা মিনিমাম একৈছ বছৰ আৰু মেক্সিমাম চৌত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে গ্ৰেজুৱেশ্যন পাছ বিচাৰিছে এনি ডিচিপ্লাইন ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি উইথ মিনিমাম ফ'ৰ্টি ফাইভ পাৰ্চেণ্টেজ মাৰ্ক লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব অৰ্থাৎ ভালকৈ আপোনালোকে কম্পিউটাৰ চলাব পাৰিব লাগিব গতিকে যদি এইখিনি অৰ্হতা আছে আপোনালোকে এই পথকেইটাৰ কাৰণে আবেদন কৰিব পাৰে লগতে ইয়াতে লোকেল লেংগুৱেজ প্ৰফিচিয়েঞ্চিৰ কথাও কৈছে আপোনালোকে যোনটো ৰিজিয়নত পৰে বা যোন ঠাইৰ হয় সেইমতে আপোনালোকে লোকেল লেংগুৱেজটো ভালকৈ ক'ব পাৰিব লাগিব অসমৰ ক্ষেত্ৰত আছামিছ লেংগুৱেজটো আপোনালোকে ভালকৈ ক'ব পাৰিব লাগিব কিন্তু ইয়াতে এপ্লিকেশ্যন ফিজটো অলপ বেছি হয় ছশ পঞ্চাছ টকা ইয়াতে সকলো কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণেই ছশ পঞ্চাছ টকা হয় গতিকে যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে এপ্লিকেশ্যন ফিটোৰ বিষয়ে এবাৰ চাই ল'ব আবেদন কৰিবৰ কাৰণে আপোনালোকে অনলাইনযোগে কৰিব লাগিব যিহেতু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আপোনালোকে এই চাইডটোৰ লিংকটো পাই যাব ভিজিট কৰি আপোনালোকে ডিটেইলছখিনি এবাৰ চাই ল'ব আৰু ইয়াতে আবেদন কৰাৰ লিংকসমূহো দিয়া হৈ আছে গতিকে ইয়াৰ পৰা আপোনালোকে আবেদনো কৰিব পাৰিব আজিৰ দ্বিতীয়টো ভেকেঞ্চি আছিল ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা ইয়াতে ফ'ৰ হাণ্ড্ৰেড ছেভেণ্টি থ্ৰীটা এপ্ৰেণ্টাইজ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে এক ফেব্ৰুৱাৰী তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব এইটো ভেকেঞ্চিৰ বিষয়ে মই জনোৱাৰ কাৰণটো হৈছে ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছৰ কাৰণেও কেইটামান পদ আছে যিকেইটাৰ বিষয়ে মই আপোনালোকক জনাই দিছোঁ আৰু বাকী পদসমূহৰ কাৰণে যদি আপোনালোকে ডিটেইলছখিনি জানিব বিচাৰে এইটো ছাইটৰ লিংক ভিডিঅ'টো ডেছক্ৰিপশ্যনলৈ দিয়া হৈ আছে আপোনালোকে চাই ল'ব পাৰিব কিন্তু মই যিকেইটা হায়াৰ ছেকেণ্ডেৰী পাছৰ জব সেইকেইটাৰ বিষয়ে আপোনালোকক জনাই দিছোঁ কিন্তু মনত

এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন নাই কিন্তু ইয়াতে ড'মেষ্টিক ডাটা এণ্ট্ৰি অপাৰেটৰ বুলি এটা পদ আছে যাৰ কাৰণে আপোনালোকৰ স্কিল চাৰ্টিফিকেট থাকিব লাগিব আৰু মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব এইটো ভেকেঞ্চিৰ অধীনত হায়াৰ ছেকেণ্ডেৰী পাছৰ কাৰণে থকা এই দুটাই পদ আছে গতিকে যিসকলৰ এইখিনি অৰ্হতা আছে তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে তাৰ বাহিৰে বাকী পদসমূহৰ কাৰণে যদি আপোনালোকে ডিটেইলছখিনি চাব বিচাৰে মই কৈছোৱেই এইটো চাইডৰ লিংক ভিডিঅ'টো ডেছক্ৰিপশ্যনতে মেনচন কৰা হৈ আছে আপোনালোকে ভিজিট কৰি ডিটেইলছখিনি এবাৰ চাই ল'ব এই পদ কেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে গতিকে সোনকালে আপোনালোকে এই পদ কেইটাৰ কাৰণে কৰাৰ অন্তিম তাৰিখ হয় আজিৰ তৃতীয়টো ভেকেঞ্চি আহিছিল এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা ইয়াতে চিনিয়ৰ এচিষ্টেণ্ট আৰু জুনিয়ৰ এচিষ্টেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এইটো ভেকেঞ্চিৰ বিষয়ে মই আপোনালোকক এবাৰ জনাইছিলো কিন্তু আজিৰ ভিডিঅ'টোত আপোনালোকক ৰিমাইণ্ডাৰ ইনফো হিচাপে জনাই দিছো এই পদকেইটাৰ কাৰণে আপোনালোকে দহ ফেব্ৰুৱাৰী তাৰিখলৈকে আবেদন কৰিব পাৰিব আৰু যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট হয় তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰি লব ইয়াৰ আগতে এইখিনি ইনফৰমেশ্যন জনাওঁতে মোক এজনে কমেণ্ট কৰিছিল যে এইটো অসমৰ কাৰণে নহয় কিন্তু ইয়াতে আপোনালোকে চাব পাৰে নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নৰ কাৰণে এই পদকেইটা মুকলি হৈছে আৰু নৰ্থ ইষ্টাৰ্ণ ৰিজন ভিতৰতে অসমখনো পৰে গতিকে অসমৰ কেণ্ডিডেট হ'লেও ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব এতিয়া প্ৰথমটো পদ আছিলে চিনিয়ৰ এচিষ্টেণ্ট ইলেক্ট্ৰনিকছ তাৰ কাৰণে চৈধ্যটা পদ আছে পে' স্কেল ছয়ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰ টকালৈকে লাভ কৰিব এই পদকেইটাৰ কাৰণে ডিপ্ল'মা ইন ইলেক্ট্ৰনিক টেলিকমিউনিকেশ্যন বা ৰেডিঅ' ইঞ্জিনিয়াৰিং কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব দ্বিতীয়টো পদ আছিলে চিনিয়ৰ এচিষ্টেণ্ট অপাৰেচনছ তাৰ কাৰণে দুটা পদ আ পে'চকেল একে ছয়ত্ৰিছৰ পৰা এক লাখ দহ হাজাৰ টকালৈকে লাভ কৰিব আৰু এই পদটোৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন উইথ এল এম ভিৰ ড্ৰাইভিং লাইচেন্স এখন থাকিব লাগিব লগতে যিসকল কেণ্ডিডেটৰ ডিপ্ল'মা ইন মেনেজমেণ্ট কৰা আছে তেওঁলোকে বেছিকৈ প্ৰিফাৰেঞ্চ লাভ কৰিব পাছৰ পদটো আছিলে ছিনিয়ৰ এচিষ্টেণ্ট একাউণ্টছ তাৰ কাৰণে পাঁচটা পদ আছে পে'চ কে লেখে দিছে ছয়ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰ টকালৈকে লাভ কৰিব এই পদটোৰ কাৰণে গ্ৰেজুৱেশ্যন বিচাৰিছে কিন্তু যিসকলে বি কম পাছ কৰিছে বা কম্পিউটাৰ নলেজ আছে তেওঁলোকে বেছিকৈ প্ৰিফাৰেঞ্চ লাভ কৰিব তেনেকৈ বহুকেইটা পদ আছে যোনটো পদতে আপোনালোকৰ অৰ্হতা মিলাই আবেদন কৰি ল'ব কিছুমানৰ বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম ত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব তাৰ লগতে এইযোৰ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও লাভ কৰিব এন চি এল কেটেগৰী হ'লে তিনি বছৰ এছ চি এছ টিৰ কেটেগৰী কেণ্ডিডেটসকলে পাঁচ বছৰ পাঁচ বছৰকৈ পাব আৰু পি ডব্লিউ ডি কেটেগৰী হ'লে দহ বছৰকৈ পাব কিন্তু ইয়াতে এপ্লিকেশ্যন ফিজটো আনৰিজাৰ্ভ আৰু অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে অলপ বেছি হয় এহেজাৰ টকা হয় তাৰ বাহিৰে এছ টি এছ চি ফিমেল আৰু যিসকল পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকৰ কাৰণে এপ্লিকেশ্যন ফিজটো নাই চ' যদি ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰি ল'ব ডিটেইলছ চাবৰ কাৰণে ভিডিঅ'টো ডেছক্ৰিপশ্যনতে এই চাইটটোৰ লিংকটো মেনচন কৰা হৈ আছে ভিজিট কৰি আপোনালোকে ডিটেইলছখিনি এবাৰ চাই ল'ব আজি শেষৰটো ভেকেঞ্চি আহিছিল অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা ইয়াতে চাৰিশ একৈছটা ৱৰ্ক পাৰ্চন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে ত্ৰিছ জানুৱাৰী আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে এইটো ভেকেঞ্চিৰ আণ্ডাৰত গেট থ্ৰী আৰু গেট ফ'ৰ দুই ধৰণৰ পদ আছে আৰু যিখিনি গেট থ্ৰীৰ পদ আছিলে তাৰ কাৰণে আপোনালোকে টেন্থ পাছ লগতে আই টি আই ডিপ্ল'মা কৰা হ'ব লাগিব ইয়াতে বহুকেইটা ট্ৰেডৰ কথা মেনচন কৰিছে যোনটো ট্ৰেডতে আপোনালোকে কৰিছে সেইধৰণে আপোনালোকে আবেদন কৰিব পাৰিব যেনে মেকানিক ডিজেল আছে ফিটাৰ ট্ৰেডৰ কাৰণে আছে ৱেলডাৰ ট্ৰেডতো আছে ইনষ্ট্ৰুমেণ্ট মেকানিক আছে ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ কাৰণেও পদ আছে ইলেক্ট্ৰনিক মেকানিক ট্ৰেডৰ কাৰণেও পদ আছে মেকানিক মটৰ ভেহিকেল ট্ৰেডতো পদ আছে ছাৰ্ভেৰ ট্ৰেডৰ কাৰণেও পদ আছে তেনেকৈ বহুকেইটা ট্ৰেড আছে যোনটো ট্ৰেডতে আপোনালোকে কৰিছে সেইধৰণে আপোনালোকে আবেদন কৰিব পাৰিব কিন্তু ইয়াতে আপোনালোকে চাব পাৰে প্ৰতিটো ট্ৰেডৰ কাৰণে মিনিমাম টেন ক্লাছ পাছ বিচাৰিছে একাডেমিক কোৱালিফিকেশ্যন আৰু এইখিনি হৈছে গ্ৰেড থ্ৰীৰ পদ আৰু গ্ৰেড ফ'ৰ পদসমূহৰ ভিতৰত আছিলে নাৰ্ছিঙৰ পদ তাৰ কাৰণে হায়াৰ ছেকেণ্ডেৰীৰ পাছ বিচাৰিছে যিকোনো এটা ষ্ট্ৰীমৰ পৰা কিন্তু জি এন এম ক'ৰ্ছ কৰা কেণ্ডিডেটসকলেহে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব নেক্সট এটা পদ আছিল ডি ই আই তাৰ কাৰণেও হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে ছাইন্স ষ্ট্ৰীমৰ পৰা লগতে আপোনালোকে বি এছ চি ইন ফুড ছাইন্স কৰা বা নিউট্ৰিশ্যনত কৰা হ'ব লাগিব গতিকে এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচৰা কিছুমান পদ আছে যিখিনি পদত যদি আপোনালোকৰ অৰ্হতা মিলা আবেদন কৰিব পাৰিব এইটো অসমৰ লোকেশ্যনৰ কাৰণে আহিছে কিন্তু অসমৰ গোটেইকেইখন জিলাৰ কাৰণে অহা নাই ইয়াতে আপোনালোকে চাব পাৰে ডিব্ৰুগড় তিনিচুকীয়া শিৱসাগৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ কাৰণে আহিছে লগতে অৰুণাচল প্ৰদেশৰ যিখন চংলং ডিষ্ট্ৰিক্ট আছে তাৰ কাৰণে আহিছে এই ডিষ্ট্ৰিক্টকেইখনৰ কেণ্ডিডেটসকলেহে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ বাহিৰে বেলেগ ডিষ্ট্ৰিক্টৰ হ'লে আবেদন কৰিব নোৱাৰিব ইয়াতে ড'মিচাইলৰ কথা কৈছে যিহেতু লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত আপোনালোকৰ নামটো ৰেজিষ্টাৰ কৰা থাকিব লাগিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত ইয়াতে মেক্সিমাম ত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব যিসকল জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট অ' বি চি এন চেল কেটেগৰী হ'লে তেত্ৰিছ বছৰ আৰু যিসকল এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকে পঁয়ত্ৰিছ পঁয়ত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত ইয়াতে আনৰিজাৰ্ভ আৰু অবি চি কেটেগৰীৰ কেণ্ডিডেটসকলে দুশ টকা লগতে জি এছ টি পে' কৰিব কৰিব লাগিব কিন্তু এছ টি এছ চি ই ডব্লিউ এছ লগতে পি ডব্লিউ বি ডি আৰু এক চাৰ্ভিছমেন কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ আবেদন মাচুল নাই চ' যিসকল ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে বৰ্তমান আবেদন চলি আছে গতিকে সোনকালে গৈ আপোনালোকে কৰি ল'ব ত্ৰিছ জানুৱাৰী আবেদন কৰাৰ অন্তিম তাৰিখ হয় চ' এইখিনি আছিলে ডিটেইলছখিনি মই আপোনালোকক জনাই দিলোঁ সৰ্বমুঠ চাৰিটা বিভাগৰ ফালৰ পৰা মুকলি হোৱা পদসমূহৰ বিষয়ে গতিকে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব লগতে যদি আপোনালোকে এম চি কিউসমূহৰ পি ডি এফ কেইটা ডাউনলোড কৰা নাই তেতিয়া ডাউনলোড কৰি ল'ব ভিডিঅ'টো ডেছক্ৰিপশ্যনতে লিংকসমূহ মেনশ্যন কৰা হৈ আছে লগ পাম এটা নতুন জব ইনফৰ্ম ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপৰ্ট কৰি যাব ধন্যবাদ